নমস্কাৰ স্বাগতম জনাইছো এতিয়াৰ বাতৰিলৈ ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা শিলচৰৰ দুই সুপাৰী মাফিয়াক আদালতত হাজিৰ কৰোৱা হৈছে কামৰূপ CJM আদালতত হাজিৰ কৰালে দীপাংকৰ দেৱ আৰু কাৰ্তিক পালক দহ দিনৰ জিম্মাত বিচাৰি আদালতত আবেদন আৰক্ষীৰ বৃহস্পতিবাৰে শিলচৰ কাৰাগাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল দুই মাফিয়াক ৰাজ্যৰ সুপাৰী চিণ্ডিকেটৰ কিং পিন আছিল দুয়োটা মাফিয়া কাছাৰ আৰক্ষীয়ে প্ৰায় এসপ্তাহ পূৰ্বে গ্ৰেপ্তাৰ কৰিছিল দুয়োকে শেহতীয়াকৈ ক্ৰাইম ব্ৰাঞ্চৰ গোচৰত পুনৰ গ্ৰেপ্তাৰ কৰা হৈছে দুয়োকে আমি জনাইছো শিলচৰৰ দুই সুপাৰী মাফিয়াক আদালতত হাজিৰ কৰাৰ কথা দীপাংকৰ দেৱ আৰু কাৰ্তিক পাল তেওঁলোকৰ নাম কামৰূপ CJM আদালতত হাজিৰ কৰোৱা হৈছে তেওঁলোকক দহ দিনৰ জিম্মাত বিচাৰি আদালতত আবেদন কৰিছে আৰক্ষীয়ে বৃহস্পতিবাৰে শিলচৰ কাৰাগাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল দুই মাফিয়াক ৰাজ্যৰ সুপাৰী চিণ্ডিকেটৰ কিং পিন আছিল এই দুয়োটা মাফিয়া কাছাৰ আৰক্ষীয়ে প্ৰায় এসপ্তাহ পূৰ্বে গ্ৰেপ্তাৰ কৰিছিল দুয়োকে আৰু শেহতীয়াকৈ ক্ৰাইম ব্ৰাঞ্চৰ গোচৰত পুনৰ গ্ৰেপ্তাৰ হৈছে এওঁলোক দুয়ো আজি মহানগৰীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় চোৰাং গৰু সৰবৰাহকাৰী ট্ৰাকে মহতিয়ালে কেইবাখনো বাহন মহতিয়া নিলে শিশু মহিলাসহ কেইবাজনক ট্ৰাকৰ খুন্দাত থিতাতে নিহত হৈছে এজন নিহত লোকজনৰ নাম শম্ভুদে আহত তিনিজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে নিহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে ক্ষুব্ধ ৰাইজে জ্বলাই দিলে ট্ৰাকখন বৰাগাঁৱৰ পৰা ভুল দিশেৰে জালুকবাৰী অভিমুখী আছিল এই ট্ৰাকখন পুনৰ জনাইছোঁ আমি আপোনালোকক মহানগৰীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল আজি আৰু তাৰ পাছতেই চৰম উত্তেজনাৰ সৃষ্টি হ'ল তাত চোৰাং গৰু সৰবৰাহকাৰী ট্ৰাকে মহতিয়ালে কেইবাখনো বাহন মহতিয়াই নিলে শিশু মহিলাসহ কেইবাজনক ট্ৰাকৰ খুন্দাত থিতাতে নিহত হ'ল এজন নিহত লোকজনৰ নাম শম্ভুদে আহত তিনিজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে নিহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা আছে কাৰণ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই দুৰ্ঘটনাত আন কেইবাজনেও ক্ষুব্ধ ৰাইজে চলাই দিলে ট্ৰাকখন আৰু তাত চৰম উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হ'ল আৰু স্থানীয় লোকসকলে তাত ভিৰ কৰি উচিত শাস্তিৰ দাবী উত্থাপন কৰিলে ট্ৰাকৰ চালকক লগতে চোৰাং গৰু কাৰবাৰৰ সৈতে জড়িত ব্যক্তিসকলক বৰাগাঁৱৰ পৰা ভুল দিশেৰে তীব্ৰ গতিত আহি আছিল জালুকবাৰী অভিমুখে এই ট্ৰাকখন চোৰাং গৰু সৰবৰাহ কৰি আছিল আৰু আৰক্ষীৰ বেহুৰ পৰা হয়তো পলাবলৈ চেষ্টা কৰিছিল এক ভয়ংকৰ কাৰবাৰ আৰু এই ভয়ংকৰ কাৰবাৰ পোহৰলৈ আহিল এতিয়া কিন্তু ইতিমধ্যে এজন লোকৰ মৃত্যু হৈছে তীব্ৰ গতিত ভুল পথেৰে এই ট্ৰাকখন চলাই নিয়াৰ ফলত এই দুৰ্ঘটনা সংঘটিত হ'ল তাৰ পাছত উত্তেজিত লোকে ট্ৰাকখন জ্বলাই দিলে এয়া গুৱাহাটী মহানগৰীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ভয়ংকৰ পথ দুৰ্ঘটনাৰ খবৰ আমি জনাইছোঁ চোৰাং গৰু সৰবৰাহকাৰী ট্ৰাকে মহতিয়ালে কেইবাখনো বাহনক মহতিয়াই নিলে শিশু মহিলাসহ কেইবাজনক ট্ৰাকৰ খুন্দাত থিতাতে নিহত হ'ল এজন নিহত লোকজনৰ নাম শম্ভুদে আহত তিনিজনক পাছত চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় নিহতৰ সংখ্যা এতিয়া বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে কিন্তু সমগ্ৰ বিষয়টো ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে কোন গৰু সৰবৰাহকাৰী চোৰাংকৈ কোনে গৰু সৰবৰাহ কৰি আহিছিল তাকে লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে কেৱল আৰক্ষীৰ বেহুৰ পৰা বাচিবলৈ ভুল পথেৰে তীব্ৰ গতিত চলাই আহিছিল ট্ৰাকখন অসমৰ বিভিন্ন প্ৰান্তত ৰাষ্ট্ৰীয় ঘাইপথত ভুল পথেৰে একাংশ লোকে তেল বচাবলৈ বা আন কিবা কাৰণত এনেধৰণৰ গাড়ী চলোৱা দেখিবলৈ পোৱা যায় যাৰ ফলত বহুকেইটা দুৰ্ঘটনা ইতিমধ্যে সংঘটিত হৈ আছে এইবাৰো তেনেকুৱাই হ'ল তীব্ৰ গতিত চোৰাং গৰু সৰবৰাহ কৰি অনা এই ট্ৰাকখন অহাৰ ফলত আৰু লগতে ভুল পথেদি অহাৰ ফলত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হ'ল য'ত ইতিমধ্যে এজন লোকৰ মৃত্যু হৈছে কিন্তু মই এটা কথা কি বৰাগাঁও চেণ্টাৰত গাড়ীখন যেতিয়া পুলিচৰ হোমগাৰ্ডকেইজন আছে ছিগনেল দিওঁতেও গাড়ীখন ৰখা নাই কিন্তু ৰং ছাইডৰ পৰা আহি বৰাগাঁও চেণ্টাৰত 4-5খন গাড়ী মাৰিছে খুন্দিয়াই তাৰপিছতে এইডোখৰতো 2-3জন সৰু বাচ্চা এজনকো মাৰি এনেকৈ লৈ আহিছে নহয়নে এইটো গাড়ী নাগালেণ্ডৰ হাতখন আহি আহি একদম আহি ৰং ছাইডে আহি আহি লাষ্টত ইয়াতে ৰখিলে ইয়াতে ৰখি আকৌ লগে লগে তেতিয়া আমি চবেই আহিল মানুহবিলাক আহি আৰু তেতিয়া উত্তেজিত হৈ গ'ল পাব্লিকে গাড়ীখনো জ্বলাই দিলে ৰং ছাইডেদি আহি আছে পূৰা একদম হয় এইটো সময় 9:50 হ'ব তেতিয়া আমাৰ গম পালোঁ যে এনেকৈ এখন গাড়ীয়ে তেওঁলোকে বৰাগাঁও ওচৰত এটা এক্সিডেণ্ট কৰিছে আৰু স্কুটি হোৱা এজন ব্যক্তিক তেওঁলোকে হেৰি কৰিছে এক্সিডেণ্ট কৰি পেলাই গাড়ীখনে মানে আহি আছে তাৰপিছত এই পাব্লিকে গাড়ীখিনি ৰখালে আমি লগালগ আমাৰ ট্ৰেফিকে গম পালে জালুকবাৰী অপি ট্ৰেফিকে তেওঁলোক আহি পালে পোৱাৰ পাছত গাড়ীখন লগালগ হেৰি কৰা ৰখোৱাল কিন্তু ড্ৰাইভাৰ হেণ্ডিমেন অলৰেডি পলাই গ'ল তাৰ পলোৱাৰ পিছত আপোনাৰ গাড়ীখনৰ এতিয়া বৰ্তমান ইয়াত ৰখা হৈছে তাৰপিছত আমাৰ পাব্লিক বহুত গেডাৰিং হৈছিলে তাৰপৰা সেইখিনি মানুহখিনি এটা পিছফুলি তেওঁলোক আঁতৰি গৈছে আৰু এতিয়া ৰাস্তাটো এনেই বন্ধ হৈ আছিলে এইটো ক্লিয়াৰ কৰি দিয়া হৈছে বৰ্তমান ইয়াতে মানে পাব্লিকখিনি যথেষ্ট গোট খাইছিলে সেই সময়ত আৰু ইনষ্টেণ্টলি হৈ গ'ল ঘটনাটো
তাৰ ভিতৰত কোনোবা ব্যক্তি হয়তো অগ্নিসংযোগটো কৰিব পাৰে হয় কেবাৰ কোনো আমি খবৰ পোৱা নাই খবৰ বৰ্ষুকৰ পৰা কেবাখনো বাহন খুলি আহে হেনুকা আমি শুনিছো কথাটো এটা গুটেখিনি আমি এনকোয়ারি কৰিম কোড কি হৈছে ঘটনাখিনি আৰু এই গুটেখিনি ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব হেতু 2008 চনৰ আহমেদাবাদ বিস্ফোৰণ কাণ্ডৰ ৰায় প্ৰদান কৰা হৈছে 38 জন অভিযুক্তক মৃত্যুদণ্ডৰ নিৰ্দেশ দিছে আদালতে অভিযুক্ত আন 11 জনক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে মুঠ অভিযুক্ত আছিল 49 জন 2008 চনত আহমেদাবাদত সংঘটিত হৈছিল ধাৰাবাহিক বিস্ফোৰণ এই বিস্ফোৰণত নিহত হৈছিল 56 জন আহত হৈছিল 200+ লোক মাত্ৰ 70 মিনিটৰ ভিতৰত গুজৰাট চহৰত সংঘটিত হৈছিল 21টা বিস্ফোৰণ ইণ্ডিয়ান মুজাহিদিনে সংঘটিত কৰিছিল এই বিস্ফোৰণ এই বিস্ফোৰণত ইণ্ডিয়ান মুজাহিদিনক সহযোগ কৰিছিল চিমিয়ে 2009 চনৰ পৰা চলি আছিল এই গোচৰৰ শুনানি আৰু অৱশেষত 2008 চনৰ আহমেদাবাদ বিস্ফোৰণ কাণ্ডৰ ৰায় প্ৰদান কৰা হৈছে 38 জন অভিযুক্তক মৃত্যুদণ্ডৰ নিৰ্দেশ দিছে আদালতে অভিযুক্ত আন 11 জনক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে মুঠ অভিযুক্ত আছিল 49 জন আজ টোটেল 38 একিউজ কো অনারেবল ডেজিগনেটেড জজ ফর বম ব্লাস্ট কেসেস उन्होंने 38 एक्यूज को आज हैंगिंग किया है और 11 एक्यूज को लाइफ टाइम की सजा दी है आज रोज नामदार डेजिग्नेटेड जज फॉर बॉम्ब ब्लास्ट कोर्ट श्री आर पटेल साहेब कुल 38 आरोपियों ने मृत्युदंड की सजा करेली है और 11 आरोपियों ने लाइफ टाइम की सजा करेली है पहले कि एक जो कॉम्पेंसेशन जो है वो जो गुजर गए उनके वारसदारों को 1,00,000 रुपया जो जिसको गंभीर इजा हुई थी उनको 50,000 रुपया और 25,000 रुपया जिसको सिंपल इजा हुई थी उसको 25,000 रुपये का मुआवजा दिया है यूएपीए एक्ट जो है इसके अंदर जो टेररिस्ट एक्ट जो है वो टेररिस्ट एक्ट के अंदर ये सभी एक्यूज को सजा की है तो यूएपीए एक्ट जो है वो भी ये केस के अंदर काफी इंपॉर्टेंट रहा है এবাৰ সোণাৰী নগৰত বোমাতংক পৰিত্যক্ত এখন কলা বেগক লৈ আতংকময় পৰিৱেশৰ সৃষ্টি হয় তাত সোণাৰীৰ নামৰূপ বাছ ষ্টেণ্ডৰ ওচৰতে থকা এটা তেল ডিপোৰ সন্মুখত পৰি থকা কলা বেগক লৈ আতংকময় পৰিৱেশে বিৰাজ কৰে স্তব্ধ হৈ পৰে যাতায়াত ব্যৱস্থা বেগত বোমা থকাৰ সন্দেহ কৰা হৈছে সোণাৰী নগৰৰ বোমাতংকৰ খবৰ আমি জনাইছোঁ পৰিত্যক্ত এখন কলা বেগক লৈ আতংকময় পৰিৱেশৰ সৃষ্টি হয় সোণাৰীৰ নামৰূপ বাছ ষ্টেণ্ডৰ ওচৰতে থকা এটা তেল ডিপোৰ সন্মুখত পৰি থকা কলা বেগক লৈ তাত আতংকময় পৰিৱেশে বিৰাজ কৰে যাৰ ফলত স্তব্ধ হৈ পৰে যাতায়াত বেগত বোমা থকাৰ সন্দেহ কৰা হৈছিল অৱশ্যে এতিয়ালৈকে স্পষ্ট হোৱা নাই যে প্ৰকৃততে বেগত বোমা আছেনে আন কিবা আছে কিন্তু সমগ্ৰ অঞ্চলজুৰি এতিয়া এক উত্তেজনাই বিৰাজ কৰিছে সাংবাদিক হানসেং কোৱাৰ আছে ফোনলাইনত হানসেং শেহতীয়া আপডেট কি কি আছে আপোনাৰ লগত হয় প্ৰাণল ক'ব লাগিব যে কেইবা ঘণ্টা জুৰি এতিয়া সোণাৰী টাউনত চাঞ্চল্য সৃষ্টি কৰি আছে বোমা আতংকত ভুগি আছে সকলো ইতিমধ্যে আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ কৰি নিৰাপদ স্থানলৈ লোকক যিসকল জনসাধাৰণ আছে তেওঁলোকক হস্তান্তৰ কৰিছে আৰু আমি জানিব পাৰিছো যে দিনজানস্থিত যি হেনাৰ চাউনী পৰা ইতিমধ্যেই বম স্কোৱাড ৰাওনা হৈছে তেওঁলোক কিছু সময়ৰ পিছত আহি পাবহি কিন্তু প্ৰাৰম্ভিক যি সংকেত স্নিফাৰ ডগে দিছে তাত কিবা এটা ধাতু থকা কথা স্পষ্ট কৰিছে কিন্তু সেয়া কি আছে এই পৰ্যন্ত গম পোৱা হোৱা নাই আৰু চৰাইদেউৰ যি আৰক্ষী অধীক্ষক সুধাকৰ সিং আছে তেওঁ নিজেই নেতৃত্ব লৈ সমগ্ৰ এই পৰিৱেশটো এতিয়া তেওঁ কণ্ট্ৰল কৰি আছে আৰু কিছু সময় পিছত হয়তো বম স্কোৱাড আহিলে স্পষ্ট হৈ পৰিব কিন্তু কেইবা ঘণ্টাজোৰা এক চাকৰুদ্ধকৰ পৰিৱেশৰ সৃষ্টি হৈ আছে সোণাৰী নগৰত প্ৰাঞ্জল হানসেং চাকৰুদ্ধকৰ পৰিৱেশ আৰু লগতে আতংকময় পৰিস্থিতি আপুনি কৈছে যে তাত সকলো সাৱধানতামূলক পদক্ষেপ লোৱা হৈছে কিন্তু একাংশ লোকে দূৰৰ পৰা হ'লেও এই সমগ্ৰ দৃশ্য প্ৰত্যক্ষ কৰি আছে সকলোকে নিৰাপদ স্থানত ৰখা হৈছে সেইটো নিশ্চিত কৰিব পাৰি হানসেং হয় প্ৰাঞ্জল নিশ্চিতভাৱে এইটো নিশ্চিত কৰিব পাৰি আৰক্ষীয়ে মই কৈছোঁ আৰক্ষী অধীক্ষকৰ পৰা আদি কৰি উচ্চস্তৰীয় চৰাইদেউ জিলাৰ যিমান আৰক্ষী বিষয়া আছে অৰ্ধসামৰিক বাহিনী সেনা বাহিনী তেওঁলোক মোতায়েন কৰা হৈছে তেওঁলোকে এই নিৰাপত্তাৰ দিশটো জনসাধাৰণৰ বিশেষ গুৰুত্ব দিয়া পৰিলক্ষিত হৈছে যিহেতু নগৰৰ মাজমজিয়াত হৈছে বহুতো আৱাসিক এলেকাও আছে ওচৰে পাজৰে গতিকে এই সমগ্ৰ দিশসমূহ তেওঁলোকে খুব চোকা দৃষ্টি ৰাখিছে আৰু জনসাধাৰণৰ যাতে কোনো ধৰণৰ ক্ষয় ক্ষতি নহয় তাৰ প্ৰতিও তেওঁলোকে নজৰ ৰখা পৰিলক্ষিত হৈছে প্ৰাঞ্জল বম স্কোৱাড আহিছে বুলি কৈছে শংকৰ আপুনি আৰু বম স্কোৱাডে কেনেধৰণৰ পৰীক্ষা নিৰীক্ষা কৰি আছে কিমান সময় লাগিব পাৰে আনুমানিক হয় প্ৰাঞ্জল বম স্কোৱাড ইতিমধ্যে দিনজানস্থিত যি সেনাৰ চাউনি আছে তাৰপৰা ৰাওনা হৈছে এই পৰ্যন্ত তেওঁলোক আহি উপস্থিত হোৱা নাই কিন্তু আৰু কিছু সময় পিছতে আহি উপস্থিত হ'ব বুলি আমি জানিব পাৰিছোঁ কিন্তু প্ৰাৰম্ভিকভাৱে সেনা বাহিনীৰ যি স্নিফাৰ ডগ আছে স্নিফাৰ ডগৰ প্ৰাৰম্ভিক সংকেত যে ইয়াত কিছু ধাতু আছে বা ধাতু থাকিব পাৰে বুলি তাত স্নিফাৰ ডগে স্পষ্ট কৰিছে প্ৰাঞ্জল
ধন্যবাদ হানসিং লাইনত থাকিব আপুনি ইতিমধ্যে স্নিফার ডগে স্পষ্ট কৰিছে যে কিছু ধাতু জাতীয় সামগ্রী তাত থাকিব পারে সন্দেহ করা হয়েছে সেইটো কিন্তু বোম স্কোয়াডের দল রওনা হয়েছে কিছু সময় পাছতে আহি উপস্থিত হব তার পাছতে স্পষ্ট হব প্রকৃততে ব্যক্তিত কি আছে কিন্তু সাবধানতামূলক পদক্ষেপ সকলোখিনি লওয়া হয়েছে আরক্ষীর উচ্চপদস্থ বিষয়াসকল তাত উপস্থিত আছে অর্ধসামরিক বাহিনী তাত উপস্থিত আছে আর সকলো লোককে নিরাপদ স্থানত রাখিছে কোনো ধরনের যাতে ভয়ঙ্কর পরিস্থিতি বা অপ্রীতিকর পরিস্থিতি সৃষ্টি নহয় তার উপর দৃষ্টি রখা হয়েছে আমি পরবর্তী সময়তো এই বাতরিটির উপর দৃষ্টি রাখি মাজুলীত অব্যাহত আছে গড়ৰ মুক্ত বিচৰণ বিগত বৰ্ষৰ ডিচেম্বৰ মাহৰ পৰা নামনি মাজুলীৰ বিভিন্ন অঞ্চলত বিচৰণ কৰি আছে গড়টোৱে ড্ৰোনৰ সহায়ত ইতিমধ্যে নিৰীক্ষণ কৰা হৈছে গড়টোৰ অৱস্থিতি সম্প্ৰতি নামনি মাজুলীৰ কেৰেলা চাপৰিত আশ্ৰয় লৈ আছে গড়টোৱে এই গড়টো খেদিবলৈ কাজিৰঙাৰ পৰা অনা হৈছে দুটাকৈ প্ৰশিক্ষণপ্ৰাপ্ত হাতী আৰু তেওঁলোকে ইতিমধ্যে যিখিনি প্ৰস্তুতি আছে সম্পূৰ্ণ কৰিছে অভিযান চলিব এতিয়া বন বিভাগে আৰম্ভ কৰিব গড়ৰ খেদাৰ অভিযান উল্লেখযোগ্য যে কিছুদিন পূৰ্বে গড়টোৰ আক্ৰমণত নিহত হৈছিল এজন লোক ড্ৰোনৰ সেইসমূহ দৃশ্য আপোনালোকক বৰ্তমান আমি টিভিৰ পৰ্দাত দেখুৱাইছোঁ নামনি মাজুলীৰ এই অঞ্চলটোতে এতিয়া বিচৰণ কৰি আছে গড়টোৱে আৰু দুটাকৈ হাতী ইতিমধ্যে কাজিৰঙাৰ পৰা অনা হৈছে বিশেষ কৌশল অৱলম্বন কৰি এই গড়টোক তাৰ পৰা খেদা হ'ব আৰু এই দুয়োটা হাতী প্ৰশিক্ষণপ্ৰাপ্ত বনকৰ্মীৰ এটা বৃহৎ দল তাত উপস্থিত হৈছে উচ্চপদস্থ বিষয়াসকল উপস্থিত হৈ গড়টো খেদাৰ বাবে সকলো প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ কৰিছে আৰু অভিযান এতিয়া চলাই আছে শেহতীয়া খবৰ এইটোৱেই যে আজি অভিযান চলোৱা হ'ব আজি যদি সফল নহয় কাইলৈ অভিযান চলোৱা হ'ব কিন্তু প্ৰয়োজনতহে ট্ৰেংকুলাইজ কৰা হ'ব এতিয়া হঠাতে ট্ৰেংকুলাইজ কৰি দিয়া নহয় যদি দৰকাৰ হয় তেতিয়াহে ট্ৰেংকুলাইজ হয়তো কৰা হ'ব পাৰে কিন্তু প্ৰাথমিক অৱস্থাত গড়টোক খেদিবলৈ হাতী ব্যৱহাৰ কৰা হ'ব আৰু আন আন কৌশল অৱলম্বন কৰা হ'ব যাতে জনসাধাৰণৰ পৰা গড়টো দূৰত থাকিব পাৰে কাৰণ ইতিমধ্যে এজন লোকৰ মৃত্যু হৈছে গড়টোৰ আক্ৰমণৰ ফলত আজি পুৱাৰ ভাগত ৰঙাপুৰাত এক ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হয় মালবাহী ৰেলৰ ষোল্লটাকৈ দবা লাইনচ্যুত হয় তেজপুৰ অভিমুখী আছিল মালবাহী ৰেলখন হৰিসভা মন্দিৰৰ সমীপতেই এই অঘটন সংঘটিত হয় দুৰ্ঘটনাত টুকুৰা টুকুৰ হৈ পৰে ৰেল লাইন কথম পিহে ৰক্ষা পৰে ৰেলপথৰ কাষৰ লোকসকল এয়া ৰঙাপুৰাৰ খবৰ আমি জনাইছোঁ য'ত ৰেলৰ দবা লাইনচ্যুত হ'ল ষোল্লটাকৈ দবা তেজপুৰ অভিমুখী আছিল সেই মালবাহী ৰেলখন হৰিসভা মন্দিৰৰ সমীপত অঘটন সংঘটিত হয় আৰু দুৰ্ঘটনাত টুকুৰা টুকুৰ হৈ পৰে ৰেল লাইন সৌভাগ্যৰ বিষয় কোনোমতেহে স্থানীয় লোকসকলৰ জীৱন ৰক্ষা পৰিছে বা ৰেলপথৰ কাষত যিসকল লোকে বাস কৰে তেওঁলোকৰ জীৱন ৰক্ষা পৰিছে এতিয়া ৰেল বিভাগে এই সমগ্ৰ বিষয়টোৰ পুংখানুপুংখ ৰূপত তদন্ত প্ৰক্ৰিয়া আগবঢ়াব বুলি উল্লেখ কৰিছে আমি দৃশ্য দেখুৱাই আছোঁ আপোনালোকক এই ৰেলখন এনেধৰণে লাইনচ্যুত হৈ পৰিল আৰু লাইনচ্যুত হোৱাৰ ফলত ৰেলৱে ট্ৰেক টুকুৰা টুকুৰ হৈ যোৱা দেখিবলৈ পোৱা গ'ল ৰেলখন কিছু পৰিমাণে বেকা হৈ পৰিল লাইনচ্যুত হৈ বাগৰি নপৰিল সেইটো ভাল কথা যাৰ ফলতেই ৰেলখনৰ চালক আৰু গাৰ্ড ৰক্ষা পৰিছে আৰু মালবাহী ৰেল আছিল সেয়েহে বহু লোকৰ জীৱনো ৰক্ষা পৰিছে সমান্তৰালভাৱে ৰেলপথৰ দাঁতিত যিসকল লোকে বাস কৰে তেওঁলোক কোনোমতেহে ৰক্ষা পৰিছে পোৱাৰ সময় আছিল বৰ বেছি ভিৰো নাছিল সেই অঞ্চলটোত কিন্তু বিকট এটা শব্দ শুনিবলৈ পোৱা গৈছিল আৰু তাৰ পাছতেই লাইনচ্যুত হোৱাৰ কথা গম পোৱা গ'ল লগে লগে ৰেলৱে বিভাগৰ তৰফৰ পৰা বিষয়াসকল আহি পৰ্যবেক্ষণ কৰিছে কিয় এনেধৰণে এই দুৰ্ঘটনাটো হ'বলৈ পালে তাৰো বিশ্লেষণ কৰা হৈ আছে আৰু পৰৱৰ্তী সময়ত এনেধৰণৰ দুৰ্ঘটনা ৰোধ কৰাৰ বাবে যি যি পদক্ষেপ হ'ব তাৰো হয়তো আলোচনা হ'ব কিন্তু এতিয়ালৈকে ৰেলৱে বিভাগৰ তৰফৰ পৰা স্পষ্টীকৰণ দিয়া হোৱা নাই যে কিয় বা কেনেধৰণে এই ৰেল লাইনচ্যুতৰ ঘটনাটো সংঘটিত হ'বলৈ পালে মালবাহী ৰেলৰ ষোল্লটাকৈ দবা তাত লাইনচ্যুত হৈ পৰিল তেজপুৰ অভিমুখী আছিল এই মালবাহী ৰেলখন হৰিসভা মন্দিৰৰ সমীপতেই এই অঘটন সংঘটিত হয় আৰু টুকুৰা টুকুৰ হৈ পৰে ৰেল লাইন ৰেল লাইনৰ কাষতে আছিলোঁ আমি লগৰ আছিলোঁ দুই তিনিজনমান ইঞ্জিনটো আৰু ছটামান ডাব্বা পাৰ হোৱাৰ পিছত মন্দিৰৰ আগৰ পৰা বেক ছাইড গোটেইখিনি বাছ এই কণ্ডিশ্যনত আহি গ'ল আৰু পূৰা ধূলি বালি উৰি একেবাৰে মানে আমিতো ভাবিলোঁ ট্ৰেইন পাল্টি মাৰিব আৰু আমি পলাই দিলোঁ তাৰ পৰা বহুত বহুত মানে বেয়া ৰূপত আছিলে আমিতো ভাবিছিলোঁ এইখন পৰিবই আৰু পৰা নাই যে এইটো ভাগ্য ভাল আৰু শব্দ কৰিছিলে শব্দ মানে বহুত বহুত বেয়া শব্দ আৰু মানে ভাবিছিলোঁ এইখন যাবই আৰু বাচি থাকিল যে এয়াই বহুত এবাৰ কাজিৰঙাত সংঘটিত হ'ল এক ভয়াৱহ পথ দুৰ্ঘটনা এই দুৰ্ঘটনাত নিহত হৈছে ভাৰতীয় বায়ুসেনাৰ ফ্লাইট লেফটেনেণ্ট জৰ্জ কুৰিয়াকাৰ্জ
সুখয় বিমানৰ পাইলটগৰাকীয়ে নিশা তেজপুৰৰ পৰা এইচ পি 3HG0571 নম্বৰৰ এম জি হেক্টৰ বাহনখনেৰে যোৰহাটলৈ নিজে চলাই গৈ থকা অৱস্থাত কাজিৰঙাৰ কহৰা আৰক্ষী চকীৰ অন্তৰ্গত বচা গাঁৱৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বিপৰীত দিশৰ পৰা আহি থকা এখন ট্ৰেইলাৰৰ সৈতে মুখামুখি সংঘৰ্ষত লিপ্ত হয় আৰু এই সংঘৰ্ষৰ ফলত থিতাতে মৃত্যুমুখত পৰে বায়ুসেনাৰ বিষয়াগৰাকী। এই দুৰ্ঘটনাত ট্ৰেইলাৰখনৰ হেণ্ডিবেঞ্চতো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। ইতিমধ্যে নিহত বায়ুসেনাগৰাকীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে গোলাঘাটলৈ প্ৰেৰণ কৰা হৈছে। নিশা প্ৰায় 12 বজাত এই দুৰ্ঘটনা সংঘটিত হয় আৰু এই বিলাসী বাহনখনৰ সন্মুখভাগৰ দৃশ্য দেখুৱাইছোঁ, চুচুৰময় হৈ পৰিছে বাহনখন। এক ভয়ংকৰ পথ দুৰ্ঘটনা আছিল আৰু কাজিৰঙাৰ কোহৰাৰ এই অঞ্চলটোত প্ৰায় দুৰ্ঘটনা সংঘটিত হয় আৰু বিভিন্ন সময়ত দুৰ্ঘটনাৰ কাৰণ তীব্র গতি আর একাংশ চালকর ভুল প্রমাণিত হয়ে আহিছে। তেওঁলোকৰ ভুলৰ বাবে বা তীব্র গতির বাবে পথ দুর্ঘটনাসমূহ সংঘটিত হয়ে থাকে। কালি নিশার ভাগত ট্রেইলারখনে প্রচণ্ড জোরে খুন্দামারে এম জি হেক্টর এই বাহনখনত আর যার ফলতেই সেনাবাহিনীর বিষয়াগৰাকীর থিতাতেই মৃত্যু হয়। আমি ইতিমধ্যে কৈছোঁ যে ভারতীয় বায়ুসেনাৰ ফ্লাইট লেফটেনেন্ট আছিল জর্জ কুরিয়াকার্স আৰু তেওঁ সুখয় বিমানৰ পাইলট হিচাপে বিশেষ খ্যাতিও লাভ কৰিছিল আৰু নিশা তেজপুৰৰ পৰা এইচ পি 3HG0571 নম্বৰৰ এম জি হেক্টৰখনেৰে তেওঁ যোৰহাটলৈ গৈ আছিল। সেই সময়ছোৱাতেই এই পথ দুৰ্ঘটনা সংঘটিত হয়। প্ৰতি নিশা 2:30 বজাত মোৰ পেট্ৰলিং পাৰ্টীয়ে খবৰ দিয়ে যে বচাগাঁও চাৰিআলিত এখন মানে দুর্ঘটনা হওয়া মতে যাওঁ, গৈ দেখা পাওঁ এখন সৰু গাড়ী আৰু এখন ট্ৰেলাৰ মাজত সংঘৰ্ষ হয়। ফলত সৰু গাড়ীখনৰ পাইলটজন ঘটনাস্থলীতে মৃত্যু হয় আৰু ট্ৰেলাৰৰ লগত সংঘৰ্ষ হয়। গতিকে পিছত গম পোৱা যায় যে তেওঁ এজন সেনা বিষয়া, এয়াৰফৰ্চ বুলি গম পোৱা যায়। আনফালে সোণাপুৰৰ চামতাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পুৱাই দপ দপকৈ ৰাজপথতে জ্বলি উঠিল এখন বাহন। জানিব পৰা মতে ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখে এখন তীব্ৰবেগী টয়োটা বাহনে নিয়ন্ত্ৰণ হেৰুৱাই সোণাপুৰৰ লালমাটিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰৰ মাজত থকা এটা কালভাৰ্টৰ ৰেলিঙত প্ৰচণ্ড জোৰে খুন্দা মৰাৰ ফলত যান্ত্ৰিক বিজুতি ঘটি বাহনখনত জুই লাগে। ইপিনে স্থানীয় ৰাইজে গাড়ীখন এনেদৰে জ্বলি থকা প্ৰত্যক্ষ কৰি ওচৰলৈ যোৱাত গাড়ীখনৰ ভিতৰৰ পৰা চালকজনক আহত অৱস্থাত উদ্ধাৰ কৰি সোণাপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে। আন এক পথ দুৰ্ঘটনাৰ খবৰ আমি জনাইছোঁ। এইবাৰ এই দুৰ্ঘটনা সোণাপুৰৰ চামতাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। আজি পুৱাৰ ভাগতেই দপ দপকৈ ৰাজপথতেই জ্বলি উঠিল এই বাহনখন। ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখী এই তীব্ৰবেগী টয়োটা বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই সোণাপুৰৰ লালমাটিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰৰ মাজত থকা এটা কালভাৰ্টৰ ৰেলিঙত প্ৰচণ্ড জোৰে খুন্দা মাৰে আৰু যাৰ ফলত যান্ত্ৰিক বিজুতি ঘটি বাহনখনত জুই লাগি যায়। হোজাই জিলাৰ যমুনামুখ আৰক্ষীৰ জালত পৰিল 4 দুৰ্ধৰ্ষ চোৰাংচিকাৰী। যমুনামুখৰ ৰেংবেঙৰ পৰা 4টাকৈ চোৰাংচিকাৰীক আটক কৰে আৰক্ষীয়ে। ধৃত লোককেইজন ৰেংবেঙৰ গণেশকৰ্মী, বিষ্ণুকৰ্মী, লক্ষণ মুণ্ডা আৰু বেতাল চাওতাল। ধৃত 4টা চোৰাংচিকাৰীৰ পৰা বন্যপ্ৰাণী চিকাৰ কৰা আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰিছে আৰক্ষীয়ে। আটকাধীন লোককেইজনক আৰক্ষীয়ে বন বিভাগক চমজাই দিয়ে। হোজাই জিলাৰ যমুনামুখ আৰক্ষীৰ জালত পৰিল 4 দুৰ্ধৰ্ষ চোৰাংচিকাৰী। যমুনামুখৰ ৰেংবেঙৰ পৰা 4টাকৈ চোৰাংচিকাৰীক আটক কৰে আৰক্ষীয়ে। ধৃত লোককেইজন ৰেংবেঙৰ গণেশকৰ্মী, বিষ্ণুকৰ্মী, লক্ষণ মুণ্ডা আৰু বেতাল চাওতাল। ধৃত 4টা চোৰাংচিকাৰীৰ পৰা বন্যপ্ৰাণী চিকাৰ কৰা আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰিছে আৰক্ষীয়ে। আটকাধীন লোককেইজনক আৰক্ষীয়ে বন বিভাগক চমজাই দিয়ে। হাতশিঙিমাৰীত আজিও অব্যাহত চিএম ভিজিলেন্সৰ অভিযান। দক্ষিণ শালমৰা মানকাছৰ জিলাৰ গাঁওবুঢ়া আৰু ভূমি কেলেংকাৰীৰ তদন্তত চলাইছে চিএম ভিজিলেন্সে। দক্ষিণ শালমৰা মানকাছৰ জিলাৰ তদানীন্তন উপায়ুক্ত আতিকাল চুলতানা আৰু তদানীন্তন অতিৰিক্ত উপায়ুক্ত ছৈবুৰ ৰহমানৰ বিৰুদ্ধে ভূমি কেলেংকাৰীৰ অভিযোগ উত্থাপন হৈছে। ভূমি কেলেংকাৰীৰ তদন্তৰ বাবে ভূমি আবণ্টন দিয়া স্থানত আৰম্ভ কৰিছে চৰজমিন তদন্ত। অভিযানকাৰী দলটোৱে মানকাছৰ ৰাজচক্ৰৰ কাৰ্যালয়ত তদন্ত কৰিব ভূমি কেলেংকাৰীৰ বিভিন্ন নথি পত্ৰ। আমি জনাইছোঁ আপোনালোকক, তদন্ত চলি আছে এতিয়া হাতশিঙিমাৰীত চি এম ভিজিলেন্সৰ।
দক্ষিণ খালমৰা মানকাছৰ জিলাৰ গাঁওবুঢ়া আৰু ভূমি কেলেংকাৰীৰ তদন্ত চলাইছে চিএম ভিজিলেন্সে দক্ষিণ খালমৰা মানকাছৰ জিলাৰ তদানীন্তন উপায়ুক্ত আতিকা সুলতানা আৰু তদানীন্তন অতিৰিক্ত উপায়ুক্ত ছৈবুৰ ৰহমানৰ বিৰুদ্ধে ভূমি কেলেংকাৰীৰ অভিযোগ উঠিছিল আৰু ভূমি কেলেংকাৰীৰ তদন্তৰ বাবে ভূমি আবণ্টন দিয়া স্থানত আৰম্ভ কৰিছে এতিয়া চৰজমিন তদন্ত অভিযানকাৰী দলটোৱে মানকাছৰৰ ৰাজচক্ৰৰ কাৰ্যালয়ত তদন্ত কৰিব ভূমি কেলেংকাৰীৰ বিভিন্ন নথি পত্ৰৰ এবাৰ বিটিআৰত উন্নয়নৰ ফুপুলা স্বৰূপ যাতায়াতৰ নামত ৰাইজে ভুগিছে জমৰ যতনা বিগত দুবছৰে নিৰ্মাণ নহ'ল এখন পকী দলং যাৰ ফলত ৰাইজে জৰাজীৰ্ণ বাঁহৰ দলঙেৰে কৰিবলগীয়া হৈছে যাতায়াত সোৱণখাটাৰ পৰা পশ্চিম পাটকিজুলি হৈ তামিলপুৰলৈ যোৱা বৰমা বিধানসভা সমষ্টিৰ অন্তৰ্গত পথটো বিগত দুবছৰ পূৰ্বে পাগলাদিয়া নদীৰ বাঢ়নী পানীয়ে ছিঙি পেলাইছিল আৰু তাৰ পিছৰে পৰা বৃহত্তৰ অঞ্চলটোৰ ৰাইজে যাতায়াতৰ নামত জমৰ যতনা ভোগ কৰি আহিছে স্থানীয় ৰাইজে জেপৰ ধন খৰচ কৰি বাঁহৰ দলং নিৰ্মাণ কৰি যাতায়াত অব্যাহত ৰাখিছে কিন্তু পথটোৰ ভঙা অংশত আজিলৈকে এখন দলং বা কালভাৰ্ট নিৰ্মাণ নকৰিলে বিভাগীয় কৰ্তৃপক্ষই যাৰ বাবে ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলটোলৈ যাব নোৱাৰে 108 এম্বুলেন্স সেৱা ছাত্ৰ ছাত্ৰীসকলো সন্মুখীন হৈ আহিছে বিভিন্ন সমস্যাৰ আনকি জৰাজীৰ্ণ দলংখনেৰে পাৰ হওঁতে কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে পূৰ্বতে স্থানীয় ৰাইজে কেইবাবাৰো বিভাগীয় কৰ্তৃপক্ষ তথা জনপ্ৰতিনিধিক পথটোৰে যাতায়াত সুচল কৰি তুলিবলৈ আবেদন জনাইছে কিন্তু আজিলৈকে সুফল পোৱা নাই তিনিটা জেগা ভাঙি আছে এনে আপ ডাউন কৰাৰ বিৰাট দিগদাৰ হৈ আছে চলিবিলাক আপুনি স্কুলত যোৱাটো দিগদাৰ আৰু ইফালে আৰু বজাৰ খোৱা ধান কিবা কিবি অনা ইও দিগদাৰ চাইকেলেদি আনিব লাগে গাড়ী মটৰত নাযায় মেডিকেলত গ'লেও এনেকুৱা ভাৰ কৰি আনিব লাগে কিবা কিবি চাং বান্ধি পেলাই আমাৰ সোণাজুলি আৰু ইফালে সুবৰ্ণকাটা যাব লাগে তাতে তিনিটা ভাঙা আছে কাৰ ভাঙা এইটো আৰু কায়ো কৰি নেদে ইয়াৰ কাৰণে আমাৰ বহুত জামেলা হৈ আছে মাজুলীৰ ঐতিহাসিক আউনীআটী সত্ৰত আজিৰে পৰা অনুষ্ঠিত হৈছে সদৌ অসম ভাওনা সমাৰোহ আউনীআটী সত্ৰৰ মণিকাঞ্চন ৰংগক্ষেত্ৰত অনুষ্ঠিত হৈছে এই ভাওনা সমাৰোহ 15 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া ভাওনা সমাৰোহ উপলক্ষে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে মাজুলী বিগত দুটাকৈ বৰ্ষ কোভিডৰ বাবে নিজম পৰা সত্ৰসমূহত দেখিবলৈ পোৱা গৈছে এতিয়া আনন্দমুখৰ পৰিৱেশ অহা 4 মাৰ্চত সামৰণি পৰিব সদৌ অসম ভাওনা সমাৰোহৰ এই ভাওনা সমাৰোহত অসমৰ বিভিন্ন স্থানৰ 28খন ভাওনাই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ লগতে এখন প্ৰদৰ্শনীমূলক ভাওনা অনুষ্ঠিত হ'ব